বর্তমান সময়ত ফেটিলিবাৰৰ সমস্যায় গুৰুতৰ সমস্যা হৈ পৰিছে বৰ্তমান সময়ত ভুল জীৱনশৈলী আৰু ভুল খাদ্য অভ্যাসৰ বাবে এই ৰোগত আক্ৰান্ত হোৱা বহুত লোক পৰিলক্ষিত হৈছে সেয়েহে আজি আমি আলোচনা কৰিম ফেটিলিবাৰত আক্ৰান্ত হলে আপুনি কেনেধৰণৰ খাদ্য পৰিহাৰ কৰা উচিত নমস্কাৰ প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ফেটিলিবাৰৰ সমস্যা আমি খোৱা খাদ্য অভ্যাসৰ বাবে আমাৰ শৰীৰত দেখা দিব পাৰে ফেটিলিবাৰ বা চৰ্বিযুক্ত যকৃতত ভুগি থকা ৰোগী যকৃতৰ চিৰচিছৰ পৰা যকৃতৰ কৰ্কট ৰোগ আদিতো আক্ৰান্ত হ'ব পাৰে ফেটিলিবাৰৰ সমস্যা সন্দৰ্ভত কলকাতাৰ বিশিষ্ট চিকিৎসা বিশেষজ্ঞ ডক্টৰ ৰুদ্ৰজিৎ পালে কয় যে প্ৰকৃততে শৰীৰৰ বহু ঠাইত চৰ্বি জমা হ'ব পাৰে শৰীৰৰ আন অংগৰ দৰে আমাৰ যকৃততো চৰ্বি জমা হ'ব পাৰে এই ক্ষেত্ৰত যকৃতত ট্ৰাইগ্লিচাৰাইড বা কলেষ্ট্ৰল চৰ্বি হিচাপে জমা হয় সেয়েহে প্ৰতিজন ব্যক্তিয়ে ইয়াৰ বিষয়ে সাৱধান হ'ব লাগে এই ৰোগত মূলতঃ দুটা ভাগ থাকে প্ৰথমটো হ'ল এলকহলৰ বাবে হোৱা চৰ্বিযুক্ত যকৃতৰ ৰোগ সুৰাপান হৈছে এই ৰোগৰ মুখ্য কাৰণ আনহাতে সুৰা গ্ৰহণ নকৰা লোকৰ চৰ্বিযুক্ত যকৃতৰ ৰোগ হোৱাৰ আশংকা থাকে এই ক্ষেত্ৰত ৰোগৰ কাৰণ সম্পূৰ্ণ পৃথক এনে সুৰাপান নকৰা লোকৰ যকৃতৰ চৰ্বি জমা হোৱাৰ কাৰণ সুৰা নহয় তেওঁলোকৰ সমস্যাটো জীৱনশৈলী আৰু আহাৰৰ ওপৰত নিৰ্ভৰ কৰে কেইবিধমান বিশেষ খাদ্যই চৰ্বিযুক্ত যকৃতৰ আশংকা বৃদ্ধি কৰে গতিকে আপুনি যকৃত সুস্থ ৰাখিবলৈ এইসমূহ খাদ্য পৰিহাৰ কৰিব লাগিব জানো আহক এই খাদ্যসমূহ কি কি ঘিউ মাখন ডালডা আমাৰ বিভিন্ন ৰন্ধন কাৰ্যত ঘিউ আৰু মাখনৰ ব্যৱহাৰ কৰা হয় কিন্তু এনেবোৰ খাদ্য যকৃতৰ বাবে ভাল নহয় কিয়নো এই খাদ্যত সংপৃষ্ট চৰ্বি থাকে এই সংপৃষ্ট চৰ্বি যকৃতত জমা হ'ব পাৰে গতিকে প্ৰতিজন ব্যক্তিয়ে ঘিউ মাখন পৰিহাৰ অথবা যিমান পাৰি কমকৈ খাব লাগে বিশেষকৈ চৰ্বিযুক্ত যকৃতত ভুগি থকা ৰোগীসকলৰ বাবে এই খাদ্য স্পৰ্শ কৰাটো পাপ বুলি ডক্টৰ পালে কয় প্ৰায়ে দেখা যায় যে মানুহৰ খাদ্য সোৱাদৰ বাবে ডালডা মিহলি কৰা হয় ইয়াৰ ফলত যকৃত চৰ্বি জমা হ'ব পাৰে শীতল পানীয় গ্ৰীষ্মৰ দিনত শীতল পানীয় খোৱাটো আমাৰ বহুতৰে অভ্যাস কিন্তু এই শীতল পানীয় খোৱাটো প্ৰকৃততে শৰীৰৰ বাবে ক্ষতিকাৰক শীতল পানীয়ত যথেষ্ট পৰিমাণে চেনি থাকে সি চেনিয়ে শৰীৰত জমা হৈ চৰ্বি হিচাপে গতিকে ডক্টৰ পালে শীতল পানীয়ৰ পৰা আঁতৰি থাকিবলৈ পৰামৰ্শ দিছে ভজা মিঠাই বহুতে মিঠাই খাই ভাল পায় মিঠাইত যথেষ্ট মাত্ৰা চেনি থাকে যেতিয়া মিঠাইটো পুনৰ ভজা হয় তেতিয়া ই তেলৰ সংস্পৰ্শলৈ আহে ফলত ভজা মিঠাই যেনে লালমোহন আদিয়ে যকৃতৰ চৰ্বিৰ সমস্যাৰ কাৰণ হৈ উঠিব পাৰে তেল আৰু মিঠাইৰ সংমিশ্ৰণে জটিলতাৰ সৃষ্টি কৰিব পাৰে গতিকে ভজা মিঠাইৰ পৰা আঁতৰি থাকিব পাৰিলে ভাল সুৰাপান ডক্টৰ পালে কয় যে আগতে কোৱাৰ দৰে এক প্ৰকাৰৰ চৰ্বিযুক্ত যকৃত আছে যি সুৰাপানৰ বাবে হয় এই ক্ষেত্ৰত যদি কোনোবাই অত্যধিক সুৰাপান কৰে শৰীৰত যথেষ্ট কেলৰি প্ৰৱেশ কৰে তাৰপিছত ই অতিৰিক্ত কেলৰিবোৰ যকৃতলৈ যায় আৰু সমস্যাৰ সৃষ্টি কৰে এনে কেলৰি আনকি যকৃতত জমা হ'ব পাৰে সেয়েহে সুৰাৰ পৰা আঁতৰি থাকিলে ফেটিলিবাৰৰ সমস্যাৰ পৰাও ভালেখিনি আঁতৰি থাকিব পাৰি বুলি ডক্টৰে পৰামৰ্শ দিছে সেয়েহে ফেটিলিবাৰৰ পৰা বাচি থাকিবলৈ এইসমূহ খাদ্য পৰিহাৰ কৰক ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল